প্রশাসনটো চলাই যাওঁতে আমাৰ কি কি সমস্যা হয় আৰু সেইখিনি ইমিডিয়েট অনাৰেবল চিফ মিনিষ্টাৰে দূৰীকৰণৰ কাৰণে বাস্তৱ ব্যৱস্থা জেগাতে লৈছে। সেই জেগাতে থাকি পেলাই কৈছে অ'কে এইটো সমস্যা, ইয়াৰ সমাধান এইটো হ'বলৈ এতিয়া অৰ্ডাৰ উলিয়াওক। লগে লগে অৰ্ডাৰ ওলাইছে, এতিয়া আমাৰ ঘৰ বনিছে, এতিয়া 1000টা পুলিচৰ আৱাস গৃহৰ কাৰণে আমাৰ এছ ডি পি অ' কোৱাৰ্টাৰ্ছ, আমাৰ 20টা পুলিচ ৰিজাৰ্ভ নতুনকৈ বনিব, এতিয়া বঢ়িয়াকৈ বনিবলৈ ইতিমধ্যে পইচা আবণ্টন কৰি দিছে ছাৰে। 5টাকে বেটালিয়ন হেডকোৱাৰ্টাৰ্ছ ইতিমধ্যে বনা পইচা আবণ্টন ইতিমধ্যে হৈ গৈছে, তাৰ খবৰ লোৱা হৈছে। তাৰোপৰি নতুনকৈ কি কি অসম পুলিচে কি ধৰণে কি দিশত আগবাঢ়িব।